এখন যান্ত্রিক চহৰৰ কিছু অযান্ত্রিক মনৰ কাহিনী। এই মহানগৰীত তোমাৰ বহুত ভাল দিন আহিল। কি বকিছ? মই থাকিবলৈ অহা নাই, ডুবাই যাবলৈ আহিছো। ডুবাই? এই ৰাতি টোপনিতে মহান জ্ঞান কোনে দিলে? প্ৰেম তেমৰ চক্ৰত কিন্তু নপৰিবি দেই। A very warm welcome to Baljit driving school. I'm so sorry, I'm late. আপোনাৰ দেউকা দৌৰি জীৱন বিচাৰি যাওঁতে থমকি ললো এক প্ৰেম। Excuse me, I don't need your advice, okay? এই চহৰৰ চুকে কোণে উৰি ফুৰা কাৰোবাৰ আশা আকাংক্ষা, কাৰোবাৰ হাঁহি কাৰোবাৰ কান্দোন, ক'ৰবাত সফলতা ক'ৰবাত সংঘাত, অলেখ মনত আছে কাহিনী হাজাৰ। ইনষ্ট্ৰাক্টৰৰ কাম কিন্তু ষ্টুডেণ্টৰ মেণ্টেল হেল্থৰ প্ৰতি ধ্যান দিয়াটো হয় কিন্তু দেই। পোৱা নোপোৱাৰ জোখ মাখবোৰ বাৰু কেতিয়াবা পাছত কৰি, এতিয়া মাত্ৰ প্ৰেমৰ সোঁতত বৈ যাওঁ, প্ৰেমৰ ঢৌত উটি বুৰি যাওঁ। কি যে মায়া যায় জিতু, তুমি ভুল কৰিছা, মই তোমাৰ ভাল পোৱা নহয়।